নমস্কাৰ বন্ধুসকল, আশা কৰোঁ আপোনালোক সকলো কুশলে আছে আৰু ভগৱানৰ কৃপাত ময়ো কুশলে আছোঁ। মেক্সিমাম ভিডিঅ'ৰ তলত কেইটামান এনেকুৱা কমেণ্ট যিকেইটা মই প্ৰায়ে পাই থাকোঁ, এইটো হৈ গ'ল, দাদা আমি ছাকচেছ এচিভ কৰিব পৰা নাই, আমি লাইফত সফল হ'ব পৰা নাই, কি কৰিলে সফল হ'ম? আপোনাৰ প্ৰত্যেকটো ভিডিঅ' চাওঁ, তাৰ পাছতো কিন্তু আপুনি কোৱা ধৰণে আমি কাম কৰিলেও কেতিয়াও আমি সফল হ'ব নোৱাৰোঁ। তো মই এইটো ক্ষেত্ৰত ক'ব বিচাৰিম, সফলতা বন্ধুসকল ইমান সহজে কেতিয়াও নাহে। বিফলতা প্ৰতিটো ক্ষণত আপোনাৰ লগত আছে, কিন্তু সফল যদি আপুনি হ'ব বিচাৰে তেনেহ'লে আপুনি ইমান সহজে আপুনি কেতিয়াও পাব নোৱাৰিব। সফলতা সেইখিনি মানুহে এচিভ কৰিব পাৰে যিখিনি মানুহে কঠোৰ পৰিশ্ৰম কৰিব পাৰে, নিজৰ লাইফটো অকল সেই একেটা বস্তুত ঢালি দিব পাৰে। কাৰণ ইমান সহজে যদি সফলতা পালেহেঁতেন তেনেহ'লে আজি এইখন পৃথিৱীৰ প্ৰত্যেকজন মানুহে নিজকে বিল গেটছ বুলি ভাবিলেহেঁতেন, প্ৰত্যেকজন মানুহে নিজকে এজন ডাঙৰ ছাইণ্টিষ্ট বনাব পাৰিলেহেঁতেন। আৰু এটা কথা কৈ থওঁ, সফলতাৰ অৰ্থৰ বা সফলতাৰ যিটো মিনিং হয় সেইটো সকলোৰে বাবে বেলেগ বেলেগ হ'ব পাৰে। কাৰোবাৰ কাৰণে এজন ডাঙৰ ইউটিউবাৰ বনাটো সফলতা, কাৰোবাৰ কাৰণে এজন ডাঙৰ বিজনেছমেন বনাটো সফলতা, কাৰোবাৰ কাৰণে নিজৰ ভাল ফেমিলিটো ধুনীয়াকৈ একেলগে থকাটো সফলতা, কাৰোবাৰ বাবে ডাঙৰ গাড়ী, ডাঙৰ ঘৰ, কাৰোবাৰ বাবে ডাঙৰ অফিচ, ডাঙৰ চাকৰি, চৰকাৰী চাকৰি, বিজনেছ, কিবা কিবি বিভিন্ন ধৰণৰ সফলতা থাকে। প্ৰত্যেকজনৰ বাবে সফলতাৰ যিটো মেইন লক্ষ্য বা মেইন উদ্দেশ্য সেইটো বেলেগ বেলেগ হ'ব পাৰে। সেইবাবে কৈছোঁ, আপোনালোকে লাইফত যিকেইটা ক্ষেত্ৰত সফলতা পোৱা নাই সেইকেইটা ক্ষেত্ৰত সফলতা পাবলৈ হ'লে স্পেচিয়েলি পাঁচটা কথাত ভালকৈ ধ্যান দিব লাগিব, এইকেইটা ইমানে মজবুত কৰিব লাগিব ন। এই পাঁচটা যদি ডাইৰেক্ট ৰুল যিকেইটা মই আজি আপোনালোকক শ্বেয়াৰ কৰিম, এইকেইটা যদি আপোনালোকে ফ'ল' নকৰে তেনেহ'লে আপোনালোকে লাইফত সফলতাটো একেবাৰে পাহৰিয়ে গুচি যাওক। যিকেইটা ফ'ল' কৰি আজি মই ইউটিউবত ছাকচেছ হ'ব পাৰিছোঁ, যিকেইটা ফ'ল' কৰি মই মোৰ বিজনেছ এষ্টাব্লিছ কৰিছোঁ, যিকেইটা ফ'ল' কৰাৰ বাবে মানুহৰ মুখকেইখন বন্ধ কৰিব পাৰিছোঁ, যিখিনি মানুহে মোক ইনচাল্ট এটেকিং কৰি আছিলে আজিৰ পৰা তিনি বছৰ আগলৈকে, যিকেইটা ৰুল ফ'ল' কৰি মই এটা কোম্পানী ৰিজাইন কৰাৰ পাছত নিজে এটা কোম্পানী এষ্টাব্লিছ কৰিব পাৰিছোঁ, গাড়ী কিনাৰ নিচিনা এটা ব্ৰেণ্ডৰ মেনেজিং ডাইৰেক্টৰ হিচাপে মই কাম কৰিব পাৰিছোঁ। তো এই ৰুল পাঁচটা শ্বেয়াৰ কৰাৰ আগতে যিসকলে ভিডিঅ'ত লাইক কৰা নাই এটা লাইক কৰি লওক, কাৰণ এই ভিডিঅ'টো বহুত বেছি ইণ্টাৰেষ্টিং হ'ব, নলেজেবল হ'ব, আৰু আপোনালোকৰ এটা লাইকে মোক বহুত বেছি অনুপ্ৰাণিত কৰে যে আৰু এটা নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ অতি সোনকালে লৈ আহিবৰ বাবে। এক নম্বৰ যিটো ৰুল নহয় সেই ৰুলটো হৈ গ'ল কঠোৰ পৰিশ্ৰম, মেহনত, হাৰ্ডৱৰ্ক। এইখন পৃথিৱীত এনেকুৱা একো ধৰণৰ শ্বৰ্টকাট নাথাকে যিটো শ্বৰ্টকাটৰ দ্বাৰা আপুনি সফলতা লাভ কৰিব পাৰিব। যিসকল ব্যক্তি বৰ্তমান সময়তো মাইণ্ডত ভাবি আছে যে এটা শ্বৰ্টকাট পাই যোৱা হ'লে সফলতাৰ বাবে, এইখন পৃথিৱীত সফলতাৰ বাবে কোনো ধৰণৰ শ্বৰ্টকাট নাই। যিখিনি ব্যক্তিয়ে ভাবি আছে যে সফলতা লাগে, কোনোবা এজনে মোক আহক, আহি পেলাই মোক আশীৰ্বাদ কৰক যে মই একেদিনে ধন সম্পত্তি পাই যাওঁ, সফলতা পাই যাওঁ, সেইসকলক কৈ আছোঁ এনেকুৱা সপোন দেখাটো বন্ধ কৰক। সফলতা লাগে যদি কঠোৰ পৰিশ্ৰম কৰিব লাগিব। কঠোৰ পৰিশ্ৰম কাক কৈ জানেনে? যেতিয়া আপুনি কৰি কৰি ভাগৰি যাব, ভাগৰি গৈ এনেকুৱা লাগিব যে মই আৰু নোৱাৰিম, মোৰ দ্বাৰা আৰু নহ'ব, তাৰ পাছতো যেতিয়া আপুনি আকৌ এবাৰ কৰিবলৈ আগবাঢ়ি যাব সেইটো কয় কঠোৰ পৰিশ্ৰম। যিটো মেহনতি এশজনৰ ভিতৰত মাত্ৰ এজনে কৰিব পাৰে, যিটো মেহনতি এক লাখ মানুহৰ ভিতৰত মাত্ৰ এজনে কৰিব পাৰে, যিটো মেহনতি কৰাৰ পিছত মানুহে আপোনাক দেখি ঘাম ওলাই যায় আৰু ভয় খাই যায় যে ইমানো বেছি কষ্ট কৰিব পাৰেনে মানুহে, তেনেকুৱা ধৰণৰ কঠোৰ পৰিশ্ৰম আপোনাক দৰকাৰ হ'ব, যিটো কোৱা হয় হাৰ্ডৱৰ্ক, মেহনত, কঠোৰ পৰিশ্ৰম, যাৰ দ্বাৰা আপুনি সফলতা পাব পাৰিব। দুই নম্বৰ যিটো ৰুল সফলতা পোৱাৰ সেইটো কি জানেনে? সেইটো হৈ গ'ল এটা প্ৰপাৰ প্লেনিং। আমি কি কৰোঁ, আমি বহুত বেছি কষ্ট কৰিব পাৰোঁ, কিন্তু যদি একো ধৰণৰ প্লেনিং নাথাকে তেনেহ'লে আপুনি কেতিয়াও লাইফত ছাকচেছ এচিভ কৰাটো বাদেই দিয়ক, ইমান কোনো আপুনি এচিভ কৰিব নোৱাৰে। এই যে আপুনি মোৰ ভিডিঅ'টো চাই আছে, এই ভিডিঅ'টো বনোৱাৰ আগত মই কেনেকৈ বনাম, কোনদিনাখন দিম, কি শ্বাৰ্ট পিন্ধিম, ক'ত বনাম, এই সম্পূৰ্ণ প্লেনিং মোৰ আছিলে, সেইবাবে হয়তো আজি আপোনালোকে এই মোৰ সৰু ভিডিঅ'টো চাই আছে। তাৰ মিনিংটো হৈ গ'ল ভিডিঅ'টো বনোৱাত মই ছাকচেছ এচিভ কেলে কৰিলোঁ, মোৰ এটা প্ৰপাৰ প্লেনিং আছিলে, কোনদিনা বনাম, কি বনাম, কেতিয়া বনাম, ক'ত বনাম, কেনেকৈ বনাম। ঠিক সেই অনুপাতে আপুনি যিটো কাম কৰি আছে সেই কামটোৰ এটা প্ৰপাৰ প্লেনিং আপোনাৰ ৰেডি থাকিব লাগিব, যিটো প্লেনিঙৰ দ্বাৰা আপুনি গৈ ছাকচেছ এচিভ কৰিব পাৰিব। যদি আপোনাৰ কোনো প্লেনিং নাই, সৰুকৈ জাষ্ট ভাবি থৈছে এইটো কৰিম, সেইটো কৰিম, এনেকৈ কৰিম, তেনেহ'লে আপুনিটো পাহৰি যাওক। এখন ডায়েৰি লওক, এ টু জেড ডিটেইলছ লিখক, ডিটেইলিং কৰক যে কেনেকৈ, কেতিয়া, কি কৰিব, ক'ত যাব, কেনেকৈ কৰিব, সম্পূৰ্ণ প্ৰপাৰ প্লেনিংটো ৰেডি কৰক, এটা ব্লু প্ৰিণ্ট ৰেডি কৰক, তাৰ পাছত আপুনি কাম কৰক, দেখিব ছাকচেছ আপোনাৰ হাতৰ মুঠিত অতি সোনকালে আহি আছে। তিনি নম্বৰ যিটো সফলতাৰ ডাইৰেক্ট ৰুল সেইটো হৈ গ'ল ট্ৰাই ম'ৰ। আমি কি কৰোঁ, যেতিয়া কিবা এটা কাম কৰিবলৈ ষ্টাৰ্ট কৰোঁ এবাৰ দুবাৰ বা তিনিবাৰ ফেইল হোৱাৰ পিছত কি হৈ যায়, আমি কামটো কৰিবলৈ বাদ দি দিওঁ, আমি বাছ হৈ গ'ল, আমাৰ দ্বাৰা নহ'ব। কিন্তু সফলতাৰ যিটো ডাইৰেক্ট ৰুল সি কি কয় জানেনে, ট্ৰাই ম'ৰ, আৰু এবাৰ আপোনালোকে ট্ৰাই কৰিব লাগিব তেতিয়ালৈকে যেতিয়ালৈকে আপুনি সেই কামটো ছাকচেছ এচিভ নকৰে। বাল্ব আছে নহয় আপোনালোকৰ ঘৰত, এই যিটো পোহৰত দেখি আছে মোৰ ইয়াতো বাল্ব জ্বলি আছে, এই বাল্বটো আৱিষ্কাৰ কৰোঁতেও এহেজাৰ বাৰ ট্ৰাই কৰিব লগা হৈছিল, 999 বাৰ ফেইল হৈ গৈছিল। আপোনালোকে ভাবকচোন, আপোনালোকে এনেকুৱা কি কাম আছে যিটো 999 বাৰ ট্ৰাই কৰাৰ পিছতো ফেইল হৈছে, আকৌ কৰিবলৈ চেষ্টা কৰিছিল। সেইদিনাখন যদি 999 বাৰ যদি চেষ্টা নকৰিলেহেঁতেন নহয়, আৰু এবাৰ যদি চেষ্টা নকৰিলেহেঁতেন তেনেহ'লে আজি এই লাইটটো আপোনালোকৰ ঘৰত জ্বলি নাথাকিলেহেঁতেন।
তেনেহ'লে আপোনালোকে নিজে এবাৰ ভাবক, যদি আপোনালোকে কিবা কাম এটা কৰিছে এবাৰ দুবাৰ তিনিবাৰ ফেইল হৈছে তেতিয়ালৈকে লাগি থাকক যেতিয়ালৈকে আপুনি এই কামটো ছাকচেছ এচিভ নকৰে। 4 নম্বৰ যিটো ডাইৰেক্ট ৰুল সেইটো হৈ গ'ল স্মাৰ্ট ৱৰ্ক। আপুনি কঠোৰ পৰিশ্ৰম কৰি আছে, প্লেনিং কৰিছে, আকৌ এবাৰ চেষ্টা কৰিছে, যিমানে যি নকৰক কিয় আজিৰ পৃথিৱীখনত এটা বস্তু বহুত বেছি ইম্পৰ্টেণ্ট, সেইটো হৈ গ'ল স্মাৰ্ট ৱৰ্ক। স্মাৰ্ট ৱৰ্ক কাক কয় জানেনে? স্মাৰ্ট ৱৰ্ক বহুতে ভাবে যে একদম সহজে হৈ যোৱাটোক স্মাৰ্ট ৱৰ্ক কয়। স্মাৰ্ট ৱৰ্ক আচলতে সেইটোক নকয়। স্মাৰ্ট ৱৰ্ক হৈ গ'ল আপুনি খুব কমটি সময়ৰ ভিতৰত বেছি কাম কৰিব পৰা আইডিয়া ডেভেলপ কৰাটো। স্মাৰ্ট ৱৰ্ক কয় আপুনি যিটো কামত বহুত বেছি কষ্ট কৰিবলগীয়া হৈছে, বহুত দিন লাগি গৈছে, সেই একেটা কামকে আপুনি কমটি দিনৰ ভিতৰত কমটি কষ্টৰ দ্বাৰা কেনেকৈ কৰিব। যিটো কাম আপুনি অকলে কৰিবলগীয়া আছে সেই কামটো আপুনি বিভিন্ন ধৰণৰ মানুহ লগ লগাই কেনেকৈ আপুনি একেলগে কৰিব পাৰিব, সেনেকুৱা ধৰণৰ আইডিয়াবিলাকক কয় স্মাৰ্ট ৱৰ্ক। যিখিনি স্মাৰ্ট ৱৰ্ক আপুনি কৰিব লাগিব। যদি আপুনি কোনো স্মাৰ্ট ৱৰ্ক নকৰে তেনেহ'লে আপুনি কেতিয়াও ছাকচেছ এচিভ কৰিব নোৱাৰে। আৰু যদি স্মাৰ্ট ৱৰ্ক কেনেকৈ কৰে কি কৰে জানিবৰ মন আছে তেনেহ'লে ইয়াৰ ভিতৰত কোচিং পাই যাব আপুনি। ইউটিউবত বিভিন্ন ধৰণৰ কোচিং আছে, ভালকৈ চাই বুজি ল'ব যে স্মাৰ্ট ৱৰ্ক আচলতে কি কয়। কাৰণ আপুনি যদি ছাকচেছ এচিভ কৰিব বিচাৰিছে আপোনাক স্মাৰ্ট ৱৰ্ক লাগিবই। 5 নম্বৰ যিটো সফলতা ডাইৰেক্ট ৰুল সেইটো হৈ গ'ল প্ৰত্যেকটো হৈ যোৱা ফেইলিয়াৰৰ পৰা, ভুলৰ পৰা আপুনি কিবা নহয় কিবা এটা সদায় শিকিবলৈ চেষ্টা কৰিব লাগিব। আমাৰ লাইফত আমি কি কৰোঁ, যেতিয়া আমি কিবা এটা কাম আৰম্ভ কৰোঁ, কিবা এটা কাম কৰি থাকোঁ, এবাৰ যদি আমি ফেইল হৈ গ'লোঁ, দুবাৰ তিনিবাৰ হৈ যোৱাৰ পিছত আকৌ কষ্টই নকৰোঁ বা চেষ্টাটো নকৰোঁৱে, কিন্তু সেই ফেইল কিয় হ'লোঁ সেই ৰিজনকেইটাও নিলিখোঁ। মই আপোনালোকক কৈ আছোঁ, যেতিয়া মই ইউটিউব চেনেলটো ষ্টাৰ্ট কৰিছিলোঁ, নিজৰ কোম্পানী ষ্টাৰ্ট কৰিছিলোঁ, তেতিয়া আমি কেইবাবাৰো ঘাটি খাইছোঁ, কেইবাবাৰো বন্ধ হৈ গৈছে গৈছে। কিন্তু যিমানবাৰ বন্ধ হৈছে সিমানবাৰ ষ্টাৰ্ট কৰিছোঁ, সিমানবাৰ আকৌ হাৰ্ডৱৰ্ক কৰিছোঁ, মেহনতি কৰিছোঁ, প্লেনিং কৰিছোঁ। তাৰ লগতে কিন্তু আৰু এটা কাম যিটো বাৰে প্ৰতি কৰিছোঁ সেইটো হৈ গ'ল কি, প্ৰত্যেকবাৰ যে ভুল হৈছে সেই ভুল হোৱাৰ পৰা এটা এটা ভুল উলিয়াইছোঁ যে কি কাৰণে আমি ফেইল হ'লোঁ, সেই ভুলটো বিচাৰি উলিয়াই সেইটোক নাইকিয়া কৰি আকৌ এবাৰ আগবাঢ়িছোঁ। এনেকুৱা কৰোঁতে কৰোঁতে 7 নম্বৰবাৰত আমাৰ যিখিনি ভুল আছিলে সেইখিনি একেবাৰে নাইকিয়া হৈ গ'ল আৰু আজি আমি এষ্টাব্লিছ হ'ব পাৰিছোঁ। ঠিক তেনেকৈ আপোনালোকে যদি কিবা এটা প্লেনিং লৈ লৈছে, ছাকচেছ এচিভ কৰিব বিচাৰিছে, তেনেহ'লে আপুনি কি কৰিব লাগিব, আপুনি যে ফেইল হৈছে যিমানবাৰে ফেইল হৈছে সেই কেলে ফেইল হৈছে ফেইল হোৱাৰ ৰিজনখিনি বাছি উলিয়াওক, সেই ৰিজনখিনি লিখক ধুনীয়াকৈ, আৰু সেইখিনি কেনেকৈ নাইকিয়া কৰিব, সেইখিনি কেনেকৈ ফেচ কৰিব, সেইখিনি কেনেকৈ কমপ্লিট কৰিব, সেই বিষয়ে আপুনি প্লেনিং কৰক, সেই বিষয়ে আপুনি আইডিয়া ব্ৰেইনত ভাবক, বেলেগৰ পৰা হ'লেও আইডিয়া লওক, যাৰ দ্বাৰা আপুনি যিখিনি প্ৰব্লেম ফেচ কৰিছে, যিখিনি কাৰণে আপুনি ফেইল হ'ল, সেইখিনি যাতে আপুনি নাইকিয়া কৰিব পাৰে, তেতিয়াই আপুনি সফলতা পাব পাৰিব। মেহনতটো লাগিবই, প্লেনিং লাগিবই, আকৌ এবাৰ কৰা যিটো ট্ৰাই মোৰ কণ্টেণ্ট সেইটো আপোনাক লাগিবই, লগতে স্মাৰ্ট ৱৰ্ক লাগিব। আৰু তাতকৈ ডাঙৰ কথাটো হৈ গ'ল কি, যিমানবাৰ আপুনি ফেইল হৈছে ফেইল হোৱাৰ যিখিনি ৰিজন সেই ৰিজনখিনি বিচাৰি উলিয়াই তাক ধ্বংস কৰিবই লাগিব। কাৰণ ছাকচেছ হৈ গ'ল সেইটোৱে বস্তু যিটো আপুনি ফেইলিয়াৰ পৰা শিকি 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 এচিভ কৰিব পাৰে। যিকোনো লাইফত ফেইলেই হোৱা নাই, সেই ছাকচেছ কি বস্তু বুজিও নাপায়, ছাকচেছ এচিভ কৰিব নোৱাৰে। এইটাই হ'ল সফলতা ডাইৰেক্ট ৰুলছ। যিখিনিয়ে মোক সুধি থাকে, দাদা আমি লাইফত সফল কেনেকৈ হ'ম, এই 5টা কথা ব্ৰেইনত, হাৰ্টত, আপোনাৰ হোল বডিত, ব্লাডৰ চেলে চেলে ভৰাই লওক, কষ্ট কৰক, এই 5টা ফলো কৰক। তাৰপিছত মোক আপোনালোকে লগ কৰি ক'ব যে আপোনালোকে লাইফত ছাকচেছ এচিভ কৰিব পাৰিলে নে নাই পৰা। বন্ধুসকল, ভিডিঅ'টো যদি ভাল লাগিল এটা লাইক কৰিবলৈ নাপাহৰিব। কমেণ্ট বক্সত আপোনালোকৰ মতামত জনাওক যে এই 5টা ৰুলৰ ভিতৰত কোনকেইটা আপোনালোকে ফ'ল' কৰি আছে, কোনকেইটা আজিলৈকে আপুনি জনা নাছিলে। লগ পাম বেলেগ এটা ভিডিঅ'ত, তেতিয়ালৈকে চাই থাকক পিএছ এছপায়াৰিং ফিল্ম, যিটোৱে আপোনাক জীৱনত একোচলা আগবঢ়াত সহায় কৰিবই। ধন্যবাদ, জয় অসম, জীৱন জিন্দাবাদ।